আজিহে মনটো পাতল লাগিছে। তোৰ বেমাৰটো হোৱা দিন ধৰি মই যেন খাব লাগে খাইছোঁ, শুব লাগে শুইছোঁ। তই বৰ ক্ষীণাইছ, গাটো বৰ দুৰ্বল দুৰ্বল লাগি আছে। ভাল হ'ব দে, মাত্ৰ পানী টুপি বাদ দিব লাগিব। কালি শুই থাকোঁতে সেইবোৰ কথাই ভাবি আছিলোঁ। তোকতো মই জীৱনত একোৱেই দি নাপালোঁ, এতিয়াৰ পৰা অন্তত পানী টুপিকে বাদ দিম দে। তোৰ বিশ্বাস হোৱা নাই নহয়, তোৰ শপতো আগতে হোৱা হ'লে বিশ্বাস নকৰিলোহেঁতেন, কিন্তু এইকেইদিনত তোৰ প্ৰতি বিশ্বাস মোৰ বহুত বাঢ়িছে। কাজিয়া পেচাল খং ৰাগ সেইবোৰ কৰি বহুত সময় পাৰ কৰিলোঁ, এতিয়াৰ পৰা অন্তত সংসাৰখন নতুনকৈ আৰম্ভ কৰিম দে। বেমাৰটো আহি ভালেই হ'ল জান, অন্তত আমি দুয়োটাই দুয়োটাক বুজিবলৈ অকণমান সময় পালোঁ। কি হ'ল, কি চাই আছ? তোৰ কোচত কেঁচুৱা এটা চাবলৈ বৰ মন গৈছো। ধেত শুন না, কি কৰিছা? ভাল দিনৰ বাবে অপেক্ষা কৰি আছো। অপেক্ষাৰ ফল সদায় মিঠা। শুনা, আমাৰ ঘৰত কথাবোৰ একদম ফাইনেল হৈ গ'ল জানা। দুইদিনতে আমাৰ ঘৰৰ মানুহ তোমালোকৰ ঘৰলৈ যাব। দাদাই পাছ এখনো মেনেজ কৰিছে, বিয়াখন খুব সোনকালে হ'ব। কৰোণা লকডাউন যি চলি নাথাকক কিয়, কিবা অকণমান নিয়ম কৰাই তোমাক লৈ আনিম। কি, অ' মাই গড, কি যে ভাল লাগিছে! মোৰ জানো ভাল লগা নাই, কথাষাৰ তোমাক কেতিয়াৰ পৰা যে কওঁ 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 লাগি আছিলে পাই। হওক দিয়া, তোমাৰ যে দেউতাই অৱশেষত চিন্তা কৰিলে। আমি মানে দাদা, নবৌ আৰু দেউতা পৰহিলৈ হৰিদ্বাৰ যাব, মাৰ অস্থিখিনি বিসৰ্জন দি আহি তোমালোকৰ ঘৰলৈ যাব। এতিয়া ৰাখো দিয়া হা, বাই বাই। বাই বাই, টেক কেয়াৰ। বাৰিষাৰে বৰষুণে তোমাৰ কথাকে ক'ব। মামা, তুমি যেতিয়া তেতিয়া এণ্ট্ৰি মাৰি দিয়াহে, শান্তিত এটা সপোনো চাব নোৱাৰো তোমাৰ কাৰণে। অঁ, দিবা স্বপ্ন, দিবা স্বপ্নত ভুল নেযাবা ভাগিন। এইটো বৰ বেয়া বস্তু, বৰ ডেঞ্জাৰ বস্তু, এইটো চেহা অ' এনেকুৱা হৈ যাব। পিছে হেৰি কৰোঁ নেকি ভাগিন,
অলপ রোগ প্রতিরোধ ক্ষমতা বহাই লম মারা মারা অকমান মই এক্সারসাইজ কৰ দিয়া মারা মারা ঠিক আছে এই দুপাত ন মারা আৰুপাত কি হল থত এনেকে এক্সারসাইজ মাৰ মই বহাই দিম ন ঠিক কৈ দিয়া ঠিক কৈ দিয়া উস্তাদি সব কষ্ট পাইছো পিছা তৰমুজৰ খেতি কৰোঁতে মই ইমান কষ্ট পোৱা নাছিলো এই পৰ্টেলক লগ পালে আকৌ আই গ'ল দিয়া এতিয়াহে ঘৰখনলৈ যদি শান্তি আহে কি যে সময়বোৰ আৰু গ'ল অ' বাইদেউ কাইলৈ বোলে আপোনালোকে হৰিদ্বাৰলৈ যাব অঁ তোক কোনে ক'লে মামাই বাহিৰত ফালি আছে মামা বোলে বছৰত দুই তিনিবাৰ বাহিৰলৈ যায় মামাৰ কথা জানই নহয় হেৰি নহয় বিনীতা আমি আহোঁতে তিনিদিনমান লাগিব তই ঘৰখন ভালকৈ চাবি দেই চাম বাইদেউ আজিহে ককাক ফূৰ্তিত থকা যেন লাগিছে হয় নেকি ভালেই দে দেউতাৰ সেইটোৱে চিন্তা কেতিয়া লকডাউন খুলিব কেতিয়া অস্থিটো লৈ যাব বিনোদ বজাৰৰ পৰা আহিলে নাই আহিল আজি মোৰ কাৰণে কাপোৰ এযোৰো আনিছে বা বেলেগ আৰু দেই ভালেই দে তাৰ শুধৰণি যে হৈছে এনেকৈ যে ভাল সময় আহিব মই ভবাই নাছিলোঁ বাইদেউ সদায় এটা শুদ্ধ মন লৈ থাকিবি চাবি চব ঠিকে থাকিব আচ্ছা বিনীতা তই কাপোৰখিনি সামৰি থচোন মই চাওঁচোন নিহত দুটাই কি কৰি আছে জানো হ'ব ক দেউতা কোৱাচোন এক্সেক্ট টাইমটো ফ্লাইট কেইটা আহা দেৰি হৈছো তহঁতে কথাবিলাক বুজি নাপাওঁ যা ককাৰক মাতগে সোনকালে পিছে মামা ককা তোমাৰ সেই তৰমুজৰ বাগানৰ কি হব বাদ দিয় তৰমুজৰ বাগান নহবাৰ কৰিম নতুনকে কৰিম নতুন উদ্যমেৰে কৰিম তোমাৰ কথা আৰু নহয় পাৰে নে বাৰু এই বস্তু বাহানিবিলাক উঠোৱা হ'লনে দেউতা বিনোদে বস্তুখিনি উঠাই দিছে হয় নেকি তেতিয়ালৈ ব'ল যাব লাগে যাব লাগে এই ৰচোন ৰ যোৱাৰ আগতে সকলোৱে এবাৰ ঈশ্বৰক চিন্তি লওঁ হয় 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 বিন্দু ঠিক কথা কৈছে আচ্ছা আমি যোৱাৰ আগতে সকলোৱে প্ৰাৰ্থনা ভাগ কৰি লওঁ এয়া আমি কৃষ্ণক চিন্তি যাবলৈ ওলাইছোঁ এতিয়া আমি হৰিদ্বাৰলৈ গৈ আমি কামখিনি যাতে সুকলমে কৰিব পাৰোঁ বাইদেউ অস্থিখিনি ভালকৈ বিসৰ্জন দি আমি ভালকৈ কামখিনি কৰি সকলো উলটি যেন আহিব পাৰোঁ তাকে কৃষ্ণক চিন্তা কৰি হৈ বল হৈ বল হৈ তাৰপিছত আমি কামফেৰা হৰিদ্বাৰত সুকলমে কৰি আহি আমাৰ সৰু ভাগিন পদ্যুতৰ যিমান পদ্যুতৰ বিয়াখন যাতে ধুমধামেৰে পাতিব পাৰোঁ আনন্দময়ে কৰিব পাৰোঁ কামটো যাতে ভালকৈ কৰিব পাৰোঁ তাৰ কাৰণে কৃষ্ণক চিন্তা কৰি আৰু এতিয়া বল বলক ভিৰ বাঢ়ি যায় এই ভিৰ নিৰ্জনতাৰ বৰ কোলাহল কিনো চিঞৰ নিশব্দতা